নমস্কার মোর আনাটা ভিডিওলৈ স্বাগতম জানাইছো আখা কৰ সকলোবোৰ ভালে কুখলে আছে কমান উলাই গৈ আছো এটা স্পেশাল কামত গৈ আছো আৰু তাৰ ওপৰত অকমান যদি বতৰ চতৰ ভাল থাকে পুৰিবলৈ যাম তাৰ পৰা ভাবিছো কিন্তু বতৰ আমাৰ ইয়াতে বৰুখন আমি গৈ আছো এখন হস্পিটেললৈ কাম এৰ গা বেয়া বুলি বাকি বি কাম আছিলে সো কিবা এটা বস্তু তাত রিটার্ন দিব লাগা আছিল এই কারণে আৰু গৈ পাই আৰু বাকি ভিডিও যদি শেয়ার কৰো আৰু মই কলুয়ে যে অকমান হস্পিটেলৰ কামত গৈ আছিল আসলতে জুয়া ভিডিওটো নহয় আগৰ ভিডিওটোৰ আগতে এৰ গা বেয়া হৈছিল অসমৰ পৰা অহাৰ ধৰক এক ডেৰ সপ্তাহমান পিছত এৰ গাটো বহুতখিনি বেয়া হৈছিল ইভেন এডমিট হৈ গৈছিল হস্পিটেলত এদিনৰ কাৰণে এমাৰজেঞ্চি এই বহুত কিবা কিবি হৈ গৈছিলে আমি ভাবিছিলোঁ প্ৰথমতে গেষ্ট্ৰিক বুলি কিন্তু গেষ্ট্ৰিকৰ প্ৰব্লেম হোৱা নাছিল গেষ্ট্ৰিকৰ নিচিনাই হৈছিলে আৰু আজি এই যে হস্পিটেলখন দেখিছে এয়া আহিছোঁ আমি মেয়ো ক্লিনিক আৰু আমেৰিকাৰ একদম টপ ৰেংকত থকা এইখন হস্পিটেল মানে ইয়াতে এপইণ্টমেণ্ট পাবলৈও বহুত টান আমাৰ পৰা এক ঘণ্টাই লাগে ৰোচেষ্টাৰ আমি বহুত লাকি যে এই হস্পিটেলখন আমাৰ ওচৰতে আছে কাৰণ ইয়াতে দেখাবলৈ মানুহে বহুত দিন আগতে এপইণ্টমেণ্ট লৈ থ'বলগীয়া হয় আমিও অলমষ্ট এমাহ আগতে এপইণ্টমেণ্ট লৈছিলোঁ আচলতে এওঁৰ যিখিনি হৈছিলে সেই সময়ত এই ৰিপৰ্ট অনুযায়ী একমাহ পিছত দিছিলে নহ'লে ইমান সোনকালে এপইণ্টমেণ্ট পোৱা নাযায় আমি যে পালোঁ বহুত ভাগ্য ভাল আৰু আচলতে হৈছিলনো কি তেনেকুৱাত ক'বলৈ গ'লে একচুৱেলি এওঁৰ মানে অসমৰ পৰা অহাৰ ডেৰ সপ্তাহমান পিছত গেষ্ট্ৰিকৰ নিচিনা হৈ গৈছিলে আমি ভাবিছোঁ গেষ্ট্ৰিক গেষ্ট্ৰিকৰ ঔষধ চৌখত গাই আছে তিনিদিনমান পূৰা বাথৰুম চাথৰুম বন্ধ হৈ গৈছিলে মানে টয়লেট বন্ধ হৈ গৈছিলে পেচাব হৈ আছিলে পায়খানাটো বন্ধ হৈ গৈছিলে গতিকে আমি মানে তাৰপিছত ডক্টৰৰ তাত গ'ল ডক্টৰে চেকআপ টেকআপ কৰি হস্পিটেলত এডমিট কৰিলে এদিনৰ কাৰণে এমাৰজেঞ্চি মাতিলে তাৰপিছত আৰু মানে বহুত টকাৰ লেনদেন যদি আপোনালোকে ভিডিঅ'তে চাই আছে যদি মই কওঁ আপোনালোক কিমান খৰচ হৈছে আপোনালোকে মানে সঁচাকৈ শ্বক হৈ যাব আমেৰিকাত হস্পিটেললৈ যোৱা বহুত ডাঙৰ কথা বহুত পইচাৰ খেলা আৰু ন' ডাউট ভাল ফেচিলিটি ভাল চিকিৎসা পাবই চ' পইচাও বেছিকৈ লয় মানুহ কম ন চ' পইচা বহুত বহুতখিনি যথেষ্ট বেছি আমি ভুগিছোঁ আৰু ইয়াতে আৰু এইয়া যিটো ডিভাইচ দিবলৈ আহিছিলোঁ সেইটো দি পেলাই জাষ্ট 5 মিনিটতে ফ্ৰণ্টতে আৰু ফ্ৰণ্ট টেবুলতে দিয়া হৈছে দি পেলাই আহিছিলোঁ এয়া এটা চাৰ্জ চাবলৈ ওচৰে পাঁজৰে কিন্তু সেইটো বন্ধ আছিলে গতিকে আকৌ আমি এক ঠাইলৈ গৈ আছোঁ আচলতে মই গুগল কৰি চাইছিলোঁ যে ইমান এক ঘণ্টা যামকৈ কিনো চাব পাৰি তাতে চ' দিয়াই আছিলে এইটো মেয়ো ক্লিনিক সেই যিখন হস্পিটেলখন সেইখন হস্পিটেলখন যোনে মানে তাৰ সেই ফাউণ্ডাৰজনৰ এই ঘৰটো আছিলে এতিয়া সিহঁত নাথাকে সিহঁতৰ গোটেই উত্তৰ পুৰুষ যিমান সিহঁতৰ নাতি পুতি যিমান আছে চববিলাক ডক্টৰ আৰু সিহঁতৰ এই ঘৰটোতে সিহঁতে বহুত মানে জেনেৰেশ্যনলৈ এইয়া ঘৰটোতেই থাকিছিলে এই প্ৰসাদটোতে আৰু আৰু ভিতৰত চাইছোঁ কিন্তু ভিতৰৰ ভিডিঅ' কৰিব নিদিয়ে লাইক এইটো টুৰ এটা দিয়ে মিউজিয়ামৰ নিচিনা গোটেই সিহঁতৰ ঘৰ চৰ ৰুম চুম খুব ধুনীয়াকৈ ৰাখিছে অ' মাই গড এইটো ভিতৰত একদম এটা ৰাজপ্ৰসাদ মানে ক'বলৈ নাই কি ৰুমবিলাক পাকঘৰ চাকঘৰ আৰু ইভেন সিহঁতে মানে গ'ল্ডৰ কাপ প্লেট ব্যৱহাৰ কৰিছিলে চব চাইছোঁ কিন্তু আপোনালোকক দেখাব নোৱাৰিলোঁ বেয়া লাগিছে সেইটো বাৰু যিয়েই নহওক ইয়ালৈ মেয়ো ক্লিনিকলৈ অহাৰ কাৰণটোৱে কৈ আছিলোঁ যে গমেই পালে ন এওঁৰ প্ৰব্লেমটো কিন্তু সেই হস্পিটেললৈ যোৱাৰ পিছত এওঁ নিজে নিজেই মানে ডায়েটটো পূৰা কণ্ট্ৰল কৰিছিলে ইভেন ওৱান উইক পূৰা লিকুইড ডায়েটত আছিলে যি খাইছিলে লিকুইড খাইছিলে কাৰণ পেনক্ৰিয়াটাইটিছ হ'লে পেনক্ৰিয়াছটোৱে আচলতে ডাইজেষ্ট কৰিব নোৱাৰে গতিকে এসপ্তাহ মানে এওঁ লিকুইড খায়ে পূৰা পেনক্ৰিয়াটাইটিছ যিহেতুকে মানে পেনক্ৰিয়াছটোক ৰিলিফ দিছিলে যাতে ডাইজেষ্টটো সোনকালে হয় আৰু তাৰে পিছত যিহেতুকে ফেটি লিভাৰ পাইছে আৰু ডক্টৰে ছাছপেক্ট কৰিছিলে লিভাৰৰ মানে বহুত বেয়া হৈছে বুলি লাইক সিহঁতে কোৱাৰ নিচিনাকৈ চ' আমিও বহুত ভয় খাইছিলোঁ ভাবিছিলোঁ যে কি হ'ল মানে লিভাৰো বহুতখিনিয়ে বেয়া হৈ গ'ল নেকি বাৰু আশা লৈ মনত আৰু আৰু এপইণ্টমেণ্টো লৈছিলোঁ মেয়ো ক্লিনিকৰ আৰু এওঁ পূৰা কমপ্লিট তাৰমানে কাৰ্বছ বন্ধ কৰি দিছিলে ডেৰমাহমান এওঁ ভাত ৰুটি একো খোৱা নাছিলে কোনো ধৰণৰ একো বস্তু খোৱা নাছিলে আৰু
no oil, ekdomi oil nasile, sugar nasile, carbs nasile, just vegetables, jikono dhoronor vegetables boil, bake, aru logot protein or karone chicken rakhisile, breast pisto jot mane fat nai, aru fish or bhitorot okol salmon, baki frozen bostu ekdom khwa nasile, aru jito ekdom whole milk mane jito ekdom fatty gakhir hetu khwa nasile aru doi asile dito mane ekdom jito 0% reduced fat yate pai hetu aru go diet to control korar pisot jeti ako doctor e soptahor pisot test korisile titi hote bohut keni bhal paisile mane report bila gotike hetu diet te thakibole koisile eu hetu diet te asile khub dhuniya koy tar pisot ako mayo clinic jetia eya aji mane report to edina khone disile jedina video korisilu goduli doctor e phone korisile koisile je pancreatitis paise logot fatty liver okoman paise gotike diet control korile hol aru minneapolis ami jot thaku asalote tar doctor e ji suggest korbo he onujayi gutei khini korile hol buli koisile aru jetia matibologia hoy ba jodi kiba kotha appointment lobalogia hoy tetia hole mayo clinic ot aru mane call korile hol so etue koisile he khini asote relief bortoman eu bahut khini bhal paise aru bortoman diet to kintu control le ase বাহিৰত খোৱা বোৱা নকৰে ঘৰতে জি খাই ঘূৰিব পৰিব গলেও খোৱা বস্তু সব লৈ যোৱা হয় আমি গাড়ীত দেখিছে এপল চেপল মই খাই আছিলো যে এবোৰ সব মই লৈ আনিছো এইদৰে কৰবালে আহিলে মই আজিকালি সব লৈয়ে আনো আৰু ভিতৰৰ একো ভিডিঅ' লব নিদিয়ে এইয়া বাহিৰৰ পৰাই দেখালো আপোনালোকক ভিতৰত অ' মাই গড এইটো এটা মানে অট্টালিকা সপোনৰ ঘৰ আমাৰ আৰু এইয়া গোটেই পৰিৱেশটো বিৰাট ধুনীয়া So yeah, iman durole ahi etu sai bhal lagile bahiror pray dekhalu apunalokok rasprokhadot koi kom nohoy aru gutei dekhisene ei sario site tu teulukore asile so etu sai meli moi joruke durole ahisilu aru bahirot khuwa bua nai nohole tu bahirote kiba khalu hoy gutike moi bonai anisilu to yate phuribole gole aru samarot etai bhalki bahut state park thake so enukake mur eta mane হুডি চেলু যে কেনেকুৱা ষ্টেট পাৰ্কক যাব পাৰি ৰচেষ্টাৰত তো তাই কৈছিলে এখন পাৰ্কৰ নাম তো সেই পাৰ্কখন বুলি গ'লো এয়া অকণমান কিবা কিবি বনাই আনিছোঁ খোৱা বোৱা কৰিম আৰু এয়া বনাই আনিছিলোঁ এইটো মোৰহে দেই ভুজিয়া মই ভাল পাওঁ ওপৰত দি লৈছোঁ মই বনাই আনিছিলোঁ কিনোৱা পোলাও লগত কণী কণী এওঁ খায় কিন্তু এওঁক কণীৰ জাষ্ট বগাটোহে দিওঁ আৰু সপ্তাহত মানে একদম ডায়েট আছে পূৰা ধৰক দুদিনহে কণী খায় দুদিন চিকেন খায় আৰু এদিন ধৰক মাছ খায় আৰু দুদিন ভেজ খায় তো তেনেকুৱাকৈ আৰু খোৱা বস্তু এতিয়াতো একদম পূৰা মানে বহুত কণ্ট্ৰল হৈ গৈছে সেইটো আচলতে ভাল ইয়াতে এনেকুৱা ঠাইত আৰু বেলেগটো নাই খোৱা বোৱাখিনি অকণমান কণ্ট্ৰল কৰিবই লাগিব খাই বৈ ওলালোঁ অকণমান ইয়াতে খোজকাঢ়িম আচলতে খোৱা বোৱা লৈ আনিছিলোঁ বনাই এওঁ বাহিৰত নাখায় আৰু বাকী এনে ডক্টৰে ক'লে সিমান এটা চিন্তাৰ একো নাই অকণমান ফেটি লিভাৰ হৈছে আৰু বাকী ইয়াৰে আমাৰ তাৰে ডক্টৰে যি কৈ আছে সেইটোৱে কৰিব দিছে এইটো জেগাটো বৰ ধুনীয়া কিন্তু গোটেই পৰিৱেশটো আৰু খাই বৈ অকণমান এয়া আৰু চে স্কুটাৰ চলাব আৰু এওঁ খোজকাঢ়িব কাৰণ মানে এই ফেটি লিভাৰ বা যিকোনো বস্তু মানে এটলিষ্ট লিভাৰৰ এই ফেটি লিভাৰৰ এইবোৰ কমাবলৈ খোজকঢ়াটো বিৰাট প্ৰয়োজন এওঁৰ মানে সকলোৱে সুধিছিলে যে কিয় হ'ল আৰু চ' আগৰ পৰা হোষ্টেলত খোৱা বোৱা তাৰোপৰি মানে ইয়াতে অহাৰ পিছত ইয়াৰে লাইফষ্টাইলটো অলপ বেলেগ চাকৰি মানে বহুত ষ্ট্ৰেছ থাকে বহুত টেনশ্যন তাৰোপৰি যদি মানে উইণ্টাৰ হ'লে আমাৰ ইয়াতে বেলেগ নাই ন খোজ চোজ কাঢ়া সেই নহয় গতিকে সেইটো কাৰণতে বহুত প্ৰব্লেম চ' মই চাহটাও বনাই আনিছিলোঁ এতিয়া যাওঁ আৰু ঘৰত এতিয়া যাওঁতে যাওঁতে ডেৰ ঘণ্টা লাগিবই ওলাই যাওঁ আৰু আৰু মই ক'লোৱে মানে ইউএছত অহাৰ পিছত ধৰক ষ্ট্ৰেছ লেভেলটো বাঢ়ি গৈছিলে তাৰোপৰি মানে লাইফষ্টাইলটো যি হওক চাকৰিটোতো তেনেকুৱাই কাম কৰিবই লাগিব হাজাৰ কাম আৰু তাৰোপৰি সেও মানে অকণমান এলাহ কৰে এক্সাৰচাইজ এক্সাৰচাইজ নকৰিছিলে খোজ চোজ কাঢ়া কম আছিলে চ' এইবোৰ বাঢ়ি গ'ল আৰু এয়া মই ঘৰ পালোৱে আৰু ঘৰ পাই উঠি তাকেই আৰু বস্তুবিলাক চব মানে তেনেকুৱাকৈ আৰু আৰু সেইকাৰণেই হ'ল আৰু ক'বলৈ গ'লে খোৱা বোৱা আমাৰতো সিমান তেল
ইমান মছলা ইমান মানে বেয়া নহয় খোৱা বোৱাবোৰ আচলতে খোজ চোজ নাকাঢ়িলে এক্সাৰচাইজ মানুহৰ এইলি হেবিটত এড নকৰিলে এইবোৰ বেমাৰে পায় আৰু এইয়া বেলেগ এটা ভিডিঅ' চেহনাজঁতৰ ঘৰত আহিছিলোঁ আচলতে অহাৰ কাৰণটো এওঁৰ মানে এটা হস্পিটেলৰ এপইণ্টমেণ্ট আছিলে য'ত নেকি এনাস্থেছিয়া ফুল এনাস্থেছিয়া দিয়াৰ পিছত লিভাৰ এণ্ড্ৰস্কপি আল্ট্ৰাচাউণ্ড আছিলে এটা সেইটোত আচলতে আৰুচকটো অকলে থৈ যাব নোৱাৰোঁ ঘৰত আৰু সি কাৰো তাতে নাথাকে কিন্তু চেহনাজঁতৰ ঘৰত থাকেহি গতিকে সেই এপইণ্টমেণ্টত যোৱাৰ কাৰণে আমি চেহনাজঁতৰ ঘৰত আহিছিলোঁ আৰু আৰুচক চেহনাজৰ লগত আইলিনৰ লগত মানে তাইৰ ছোৱালীজনীৰ লগত থাকেহি গতিকে সিহঁতৰ লগত থৈয়ে আমি সেই আল্ট্ৰাচাউণ্ডলৈ গৈছিলোঁ কিন্তু তাৰ ভিডিঅ' মই কৰা নাই চব ভিডিঅ' মোৰ কৰিবলৈ মন নাযায় আচলতে ডক্টৰ চক্টৰ এইবিলাকত বাৰু যিয়েই নহওক সেই আল্ট্ৰাচাউণ্ড লিভাৰৰ এণ্ড্ৰস্কপি আল্ট্ৰাচাউণ্ডৰ পিছৰ মানে এপইণ্টমেণ্ট সেইটো হোৱাৰ পিছত আমি ৰিপৰ্টত বহুত ধুনীয়া এটা ৰিপৰ্ট পালোঁ যে ডক্টৰে কৈছে যে পেনক্ৰিয়াটাইটিছ হৈছিলে কিন্তু সেইটো বহুতখিনি মানে ভাল হৈছে হৈছিলে যদিও তাৰোপৰি ফেটি লিভাৰ আছে কিন্তু সিমান বেছি নাই আমি যিমান ভয় খাইছিলোঁ ইভেন লিভাৰৰ বায়'প্চি কৰাৰ কথা আছিলে তাৰপিছত তেওঁলোকে দেখিলে যে একো তেনেকুৱা প্ৰব্লেম নাই মানে লিভাৰৰ কিবাকিবি ষ্টেজ থাকে ন তেনেকুৱা নাই গতিকে সিহঁতে বায়'প্চি কৰা নাই আৰু লগতে মই ডক্টৰক সুধিছিলোঁ যে মানে কেনেকুৱা ডায়েটত থাকিব লাগিব কৈছে নৰ্মেল ডায়েট কাৰ্বহাইড্ৰেট ফেটজাতীয় স্পেচিয়েলি ফেটজাতীয় বস্তু একদম কম খাবলৈ দিছে আৰু লগত ৱাকিং এক্সাৰচাইজ যিকোনো ধৰণৰ এক্সাৰচাইজ ৰাখিব দিছে আৰু খোৱা বোৱাবোৰ হেল্ডি খাবলৈ দিছে সেইটোৱে গতিকে এটা কথা বুজি পালোঁ যে এক্সাৰচাইজ জীৱনত মানুহৰ জীৱনশৈলীত মানে এক্সাৰচাইজটো এড কৰাটো বহুত জৰুৰী আৰু আজিকালি যিহেতুকে আধুনিকতাৰ প্ৰভাৱ চবৰে জীৱনত পৰিছে গতিকে এক্সাৰচাইজ কৰিবই লাগিব কাৰণ খোৱা বোৱাবোৰ বেলেগ ধৰণৰ আজিকালিৰ বা আজিকালি সিমান ভাল খাদ্যও নাপায় আমেৰিকাত থাকিলেও ভাল খাদ্য কিন্তু সিমান নাপায় দেই এনেকুৱা নহয় আপোনালোকে নাভাবিব যে আমেৰিকাত থাকিও বেমাৰ হয় আমেৰিকাত থকা মানুহৰ বেছি বেমাৰ হয় প্ৰচেছ মানে ফুড চুড বেছিকৈ খোৱা হয় আমি কিন্তু নাখাওঁ সেইটো এটা বৰ্তমানলৈ মানে একদম কম আৰু প্ৰচেছড ফুড কিন্তু যি য'ত থাকে সেনেকুৱা জাগাভেদে চব বস্তু খাবই লগা হৈ যায় বাৰু যিয়েই নহওক এতিয়া বৰ্তমান এওঁৰ গাটো খুব ধুনীয়াকৈ মানে ভালেই আছে আৰু কিন্তু বাহিৰত গ'লেও তেওঁ নিজৰ খোৱা বোৱা মই লৈ যাওঁগৈ আৰু এতিয়া চ' ডায়েটটো মেইনটেইন কৰাটো বিৰাট জৰুৰী এতিয়া মই চাগে আপোনালোকে ভিডিঅ'বোৰত দেখেই মিঠাই চিঠাই বনোৱা ভিডিঅ' বন্ধই কৰি দিলোঁ মিঠা চিঠা বনালে এওঁ খাবলৈ মন কৰোঁ বনালে আৰু ওচৰৰ কাৰণে বনাওঁ আৰু চেহনাজৰ ঘৰত সেই তিনিদিনমান থাকিছিলোঁ আমি গোটেই ভিডিঅ' মই কৰা নাই তাৰে মানে এওঁৰ আল্ট্ৰাচাউণ্ডটো হৈ যোৱাৰ পিছত যিহেতুকে এনাস্থেছিয়াৰ মানে সেইটো যোৱাৰ পিছত গাটো ভাল হৈ অহাৰ পিছত এইয়া ইহঁতক আৰু জাইলিন আৰু চেহনাজ আমি গোটেইবিলাকে ইহঁতক এদিন পাৰ্কলৈ ঘূৰাবলৈ লৈ আনিছিলোঁ ওচৰৰ পাৰ্ক এখনতে সিহঁতে স্প্লেছ পেডত খেলিলে চ' সেইদিনাখনৰ এইয়া খেলি মেলি গোটেইবিলাকে ওলাই গ'লোঁ বৰ ধুনীয়া বতৰ আছিলে সেইদিনা আৰু জেগাখিনিও বহুত ধুনীয়া একদম খুবেই ধুনীয়া আপোনালোকে দেখিবই পাৰিছে আৰু ইয়াতে চামাৰত বৰ ধুনীয়া মিনিয়াপলিছত স্পেচিয়েলি মই জনাত বহুত ধুনীয়া ধুনীয়া আৰু বিৰাট হিউজ পাৰ্ক আছে ল'ৰা ছোৱালীবিলাকে যাতে চামাৰটো এনজয় কৰিব পাৰে কাৰণ উইণ্টাৰততো কোনো আৰু পাৰ্কত আহিব নোৱাৰে আৰু আমি য'ত থাকোঁ এই জেগাখিনি বিশেষকৈ বহুত মাটি বাৰী আছে গতিকে বহুত ডাঙৰ ডাঙৰ পাৰ্ক বনাই থৈছে আৰু এইবোৰ ঘৰবোৰ চাবলৈ আহিছিলোঁ ইমান কিউট একদম মৰম লগা ঘৰ এইটো চেহনাজঁতৰ ওচৰে পাঁজৰে বৰ ধুনীয়া এই ঘৰবোৰ চাবলৈ আহিছিলোঁ আৰু এইটোৱে আৰু বঢ়িয়া লাগে পৰিৱেশটো চামাৰৰ পৰিৱেশটো এইবাৰতো চামাৰ বেছি নপৰিলে গৰমে নপৰিলে এইবাৰ অতি সোনকালে অটম আহি গ'ল আৰু ঘৰত আহি ইহঁতে কিবাকিবি কৰি আছে টুক টাক ভিডিঅ'বোৰে আৰু কৰিছোঁ মই আজিকালি এনেকুৱাকৈ ভিডিঅ' কৰোঁ আৰু এইয়া আৰুচে আৰু আইলিনে স্কুটাৰ চলাই আছে এই জেগাখিনিত ইহঁতে বিৰাট ভাল পায় আৰুচে আইলিনৰ লগত বহুত এনজয় কৰে এইদৰে আৰু আজি ভিডিঅ'টো ইমানেতে শেষ কৰিছোঁ বহুত লেকচাৰ দিলোঁ আপোনালোকক আজি ধৰক এইবোৰ গমো পোৱা নাছিলে মই শ্বেয়াৰো কৰা নাছিলোঁ এওঁৰ বেমাৰবোৰৰ কথা আজি গোটেই ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভাল পাইছে কিবা গম পাইছে বুজি পাইছে ইয়াৰে কথাবিলাক তেতিয়াহ'লে আজি ইমানতে শেষ কৰিছোঁ বাই থেংক ইউ ভেৰি মাছ